হেল্ল' এভৰিওৱান, মই পুনৰ আহি গ'লোঁ নতুন খবৰৰ সৈতে। মই কুন্তলাই স্বাগতম জনালোঁ কুন্তলাজ ব্লগ এণ্ড ইনফলৈ। বন্ধুসকল, জনপ্ৰিয় ইউটিউবাৰ মুস্তাফিজুৰ ৰহমানক যোগীসোপাৰ আৰক্ষীয়ে আটক কৰিছে। শ্বুটিংস্থলীৰ পৰা আটক কৰিছে জনপ্ৰিয় ইউটিউবাৰজনক। বঙাইগাঁও জিলাৰ শিশু সুৰক্ষা বিষয়াৰ এজাহাৰৰ ভিত্তিত আটক কৰে। শিশুক ব্যৱহাৰ কৰি ভিডিঅ' প্ৰস্তুত কৰিছিল ইউটিউবাৰজনে। দীঘদিন ধৰি কিছুমান শিশুৰ ওপৰত তেওঁ মানে কিছুমান কণ্টেণ্ট বনাই থাকে আৰু যিবোৰ কণ্টেণ্ট হয়তো সমাজৰ কাৰণে এটা বেয়া এটা বাৰ্তা গুচি যায়। যেনেকুৱা তাত ছেক্সুৱেল এক্টিভিটিজ থাকে, তাত কিছুমান ৱেপনছ তেখেতে ব্যৱহাৰ কৰে, লগতে শিশুক নিৰ্যাতন কৰা কিছুমান তেনেকুৱা ধৰণৰ চিন তাত দেখুৱায়। আচলতে সমাজৰ কাৰণে এয়া এক বহুত এটা ভুল বাৰ্তা এটা যায় সমাজৰ কাৰণে। আৰু আজি আমি দিনৰ ভাগত আচলতে আমাৰ গোৱালপাৰা যি চাইল্ড প্ৰটেকশ্যন অফিচাৰ আছে, কিছুদিন আগতে আমি তেখেতৰ লগত কথা পাতিছিলোঁ যে এওঁলোকৰ বিৰুদ্ধে এখন অভিযোগ আছিল। তেওঁলোক যিগৰাকী ইউটিউবাৰ মুস্তাফিজুৰ ৰহমান, তেখেতৰ বিৰুদ্ধে এখন অভিযোগ এটা আছিল যে চকচ তেখেতক জাৰি কৰিছিলে। আৰু